অসমীয়া জাতিৰ গুৰুজনাৰ কোনো কোনো নাজানা চাগে জাতি নাই ধৰ্ম নাই ভগৱান নাই মই প্ৰকৃতিক বিশ্বাস কৰো মাজুলীৰ সত্ৰাধিকাৰে শংকৰদেৱক গুৰু নহয় বুলি ক'লে গতিকে জুবিনৰ আগৰ পৰা কিছু মন্তব্য দিব বিচাৰে গুৰু নহয় গুৰু ওলাই থাকে না ইণ্ডিয়াত নতুন নতুন গুৰু প্ৰধানত শংকৰদেৱৰ মাধৱদেৱক মনা যায় মই এটা কথা জানো মোৰ জাতি নাই ধৰ্ম নাই ভগৱান নাই Now life.